ইয়াৰ আগৰ ভিডিঅ'সমূহত আমি অনুশীলনী 6.3লৈকে যিমানবোৰ অনুশীলনীৰ কুৱেশ্যন আছিল সকলোবিলাক সমাধান কৰি আহিছোঁ, লগতে আমি উপপাদ্য আৰু উদাহৰণবিলাকো সমাধান কৰি আহিছোঁ। তোমালোকে আগৰ ভিডিঅ'বিলাক চালে ভালদৰে বুজি পাবা। চোৱা, আজিৰ ভিডিঅ'ত আমি কি শিকিম? আজিৰ ভিডিঅ'ত আমি শিকিম, চোৱা, সদৃশ ত্ৰিভুজৰ কালি, এৰিয়াছ অফ চিমিলাৰ ট্ৰায়েংগলছ। মানে চোৱা, আমি সদৃশ ত্ৰিভুজৰ কালিৰ ওপৰত কিবা সম্পৰ্ক আছে নেকি আজিৰ ভিডিঅ'ত শিকিম। চোৱা, তোমালোকে উপপাদ্য 6.6 মনত ৰাখিবা। ইয়াত কি বুলি কৈছে? দুটা সদৃশ ত্ৰিভুজৰ কালিৰ অনুপাত সিহঁতৰ অনুৰূপ বাহুৰ অনুপাতৰ বৰ্গৰ সমান। ঠিক আছে, চোৱা, এইটো তোমালোকক আজি মই প্ৰমাণ কৰি দেখুৱাম। উপপাদ্য 6.6 প্ৰমাণ কৰি দিলে তোমালোকে বেছি ভালদৰে বুজি পাবা। দুটা সদৃশ ত্ৰিভুজ, চোৱা, দুটা সদৃশ ত্ৰিভুজ অংকন কৰি ল'লোঁ, নাম দি লৈছোঁ এ, বি, চি, আৰু এটা অংকন কৰি ল'লোঁ পি কিউ আৰ। ঠিক আছে, দুটা সদৃশ ত্ৰিভুজ। তো ইয়াৰ চলুচন এনেকৈ কৰিম, লিখা চলুচন, বিশেষ সূত্ৰ। চ' বিশেষ সূত্ৰটোতো ইমান টান নহয়, ইজিয়ে হয়, কুৱেশ্যনৰ পৰা বনাই লিখিব পাৰা। বিশেষ সূত্ৰত কি বুলি কৈছে? দুটা সদৃশ ত্ৰিভুজ, তো সদৃশ ত্ৰিভুজ দুটাৰ নাম আমি ধৰি লৈছোঁ, লিখা লেট, ধৰা হ'ল কি, ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ কি, পি কিউ আৰ। ঠিক আছে, এইটো কুৱেশ্যন মতে দিয়া আছে। এতিয়া ইহঁতৰ কালিৰ অনুপাত, সিহঁতৰ অনুৰূপ বাহুৰ অনুপাতৰ বৰ্গৰ সমান। লিখা, প্ৰমাণ কৰিব লাগে যে চোৱা কি প্ৰমাণ কৰিব লাগে, এই ত্ৰিভুজ দুটাৰ কালিৰ অনুপাত। চোৱা, ত্ৰিভুজৰ কালি শ্বৰ্টকাটকৈ লিখি দিয়া, এৰিয়া, এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই অনুপাত এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ, কাৰ সমান বুলি কৈছে? চোৱা, সদৃশ ত্ৰিভুজ দুটাৰ অনুৰূপ বাহুৰ। চোৱা, আমি যদি ইয়াত এ বি লওঁ, ইয়াৰ অনুৰূপ বাহু কি হ'ব? পি কিউ, বাহুৰ বৰ্গৰ সমান বুলি কৈছে। বৰ্গ কৰি দিলোঁ, বি চি ল'লে কি হ'ব? কিউ আৰ হোল স্কুৱেৰ ইকুৱেল, এ চি ল'লে কি হ'ব? পি আৰ হোল স্কুৱেৰ। তো এইটো ইকুৱেল, এইখিনি আমি প্ৰমাণ কৰি দেখুৱাব লাগে। এতিয়া প্ৰমাণৰ সুবিধাৰ কাৰণে লিখা অংকন, আমি কি অংকন কৰি ল'ম? চোৱা, এ এন লম্ব অংকন কৰি লৈছোঁ বি চিৰ ওপৰত, পি কি দিম? এম দিলোঁ। ঠিক আছে, তোমালোকে নিজৰ ইচ্ছামতে নাম দি ল'বা। অংকন কি কৰা হ'ল? এ এন লম্ব বি চি আৰু পি এম লম্ব কিউ আৰ অংকন কৰা হ'ল, অংকন কৰা হ'ল। ঠিক আছে, এইখিনিলৈকে। এতিয়া লিখা প্ৰমাণ। প্ৰমাণ, এতিয়া আমি মেইন প্ৰমাণখিনি কৰিব গৈ আছোঁ। চোৱা, প্ৰথমতে এইটো উলিয়াই লৈছোঁ, এৰিয়া অফ ত্ৰিভুজ এ বি চি। এতিয়া এ বি চি ত্ৰিভুজৰ কালি, ত্ৰিভুজৰ কালি সূত্ৰ কি আছিল? হাফ ইনটু কি হ'ব? ভূমিপূৰণ উচ্চতা, ভূমি কি আছে? বি চি, ইনটু কি হ'ব? উচ্চতা এ এন। ঠিক আছে, তাৰপিছত এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ, এই ত্ৰিভুজটোৰ কালি কি হ'ব? হাফ ইনটু ভূমিপূৰণ উচ্চতা, ভূমি কি আছে? ভূমি আছে কিউ আৰ, ইনটু উচ্চতা কি আছে? পি এম। ঠিক আছে, এতেকে ইহঁতৰ অনুপাতটো আমি কি পাম? এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ ইকুৱেল, চ' ইয়াৰ এৰিয়া কি হয়? হাফ ইনটু
বিসি ইন্টু এ এন, পি কিউ আর কি হয় হাফ ইন্টু কিউ আর ইন্টু পি এম। ইয়াত আমি দেখা পাইছো হাফ হাফ তলৰ পৰা কেনচেল গল, কি রয়ে গল, রয়ে গল আমার বিসি ইন্টু এ এম এ এন বাই কিউ আর ইন্টু পি এম, ঠিক আছে। তেতিয়া হলে এইটো হৈ গল আমার ইকুয়েশন নম্বর ওয়ান। এটা চোৱা তোমালোকৰ এইখিনি লিখা হৈছে ন, এইখিনি মুছি দিওঁ, যদি লিখা হোৱা নাই ভিডিওটি ৰখাই লৈ লিখি ল'বা দেই। তাৰপিছত চোৱা ইয়াৰ পিছৰ খেলি ওপৰত লিখিছোঁ, তোমালোকে তলে তলে লিখি যাবা। এইবাৰ চোৱা আমি কি কৰিম, আমি এই ত্ৰিভুজ দুটা কি দেখুৱাম, সদৃশ দেখুৱাম। চ' আমাকতো দিয়া আছে যে এ বি চি সদৃশ পি কিউ আর, কিন্তু এই দুটাতো সদৃশ দিয়া নাই, এইটো আমি সদৃশ দেখুৱাম, ঠিক আছে। এ বি এন আৰু পি কিউ এম লিখা। নাও ত্ৰিভুজ এ বি এন এণ্ড ত্ৰিভুজ পি কিউ এমৰ পৰা, এই দুটা ত্ৰিভুজ আমি সদৃশ দেখুৱাম। চোৱা যিকোনো দুটা ত্ৰিভুজ সদৃশ দেখুৱাবলৈ হ'লে কি দেখুৱাব লাগে, আমি চাওঁ আমি কি কি দেখুৱাব পাৰোঁ। ইকুৱেল আমি দেখুৱাব পাৰোঁ যে এংগেল বি ইকুৱেল এংগেল কিউ দেখুৱাব পাৰোঁ। কিয় দেখুৱাব পাৰোঁ, যিহেতু ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি কিউ আর। চোৱা এই ত্ৰিভুজ দুটা সদৃশ আছিল, এ বি চি আর পি কিউ আর ত্ৰিভুজ দুটা সদৃশ, কোয়েশনত দিয়া আছে দুটা ত্ৰিভুজ সদৃশ, ঠিক আছে। যেহেতু ত্ৰিভুজ দুটা সদৃশ, তেতিয়াহ'লে কি হ'ব, ইহঁতৰ অনুৰূপ কোণবিলাক কি হ'ব, সমান। আমি জানো সদৃশ ত্ৰিভুজৰ অনুৰূপ কোণবিলাক সমান, তেতিয়াহ'লে বি কোণ আৰু কিউ কোণ সমান। এতিয়া চোৱা আমি আৰু কি দেখুৱাব পাৰোঁ, এংগেল এ এন বি এই কোণটো কি হ'ব, নাইণ্টি ডিগ্ৰী হ'ব। এংগেল এ এন বি ইকুৱেল এংগেল পি এম কিউ এই কোণটো, এইটো নাইণ্টি ডিগ্ৰী হ'ব লিখা। পি এম কিউ ইকুৱেল নাইণ্টি ডিগ্ৰী। এতিয়া নাইণ্টি ডিগ্ৰী কিয় হ'ল, যিহেতু এ এন লম্ব হৈ আছে বি চিৰ ওপৰত, লম্ব হ'লে নাইণ্টি ডিগ্ৰী, আৰু পি এম লম্ব কাৰ ওপৰত, কিউ আৰৰ ওপৰত, ঠিক আছে। এতিয়া চোৱা আমি কি কৰিলোঁ, এই কোণ দুটা কি দেখুৱালোঁ, ইকুৱেল দেখুৱালোঁ, আৰু এইকেইটাও ইকুৱেল দেখুৱালোঁ। এতেকে চোৱা কি কি মিলিছে, দুটা অনুৰূপ কোণ মিলিছে, হয়নে, এইটোৰ লগত এইটো, এইটোৰ লগত এইটো, দুটা অনুৰূপ কোণ যদি মিলে তেতিয়াহ'লে কি হ'ব, তৃতীয়টো কোণ আৰামত মিলিবই, একে হ'বই। গতিকে আমি লিখিব পাৰোঁ যে এতেকে ত্ৰিভুজ এ বি এন সদৃশ ত্ৰিভুজ পি কিউ এম, কি চৰ্তমতে সদৃশ হ'ল, এংগেল এংগেল চৰ্ত। এইটো চৰ্ত আমি আগতে পাই আছিলোঁ যে যদিও অনুৰূপ অনুৰূপ কোণ দুটা মিলে তেতিয়াহ'লে কি হ'ব, ত্ৰিভুজ দুটা সদৃশ হ'ব। যিহেতু ত্ৰিভুজ দুটা সদৃশ, তেতিয়াহ'লে কি হ'ব, ইহঁতৰ অনুৰূপ বাহুবিলাক কি হ'ব, একে অনুপাতত থাকিব লিখা। এতেকে এ বি বাই, এ বি বাই কি হ'ব, পি কিউ ইকুৱেল এ এন বাই কি লিখিব পাৰোঁ, পি এম লিখিব পাৰোঁ। এইটো হৈ গ'ল আমাৰ ইকুৱেশ্যন নম্বৰ টু। এতিয়া চোৱা ইয়াৰ পিছৰ শাৰী আমি এফালে কৰিছোঁ, তোমালোকে তলে তলে লিখি যাবা। চ' দিয়া আছে আমাক কি দিয়া আছিল, দিয়া আছে ত্ৰিভুজ এ বি চি সদৃশ ত্ৰিভুজ পি কিউ আৰ। যিহেতু ত্ৰিভুজ দুটা সদৃশ, তেতিয়াহ'লে কি হ'ব, ইহঁতৰ অনুৰূপ বাহুবিলাকৰ অনুপাত কি হ'ব, একে হ'ব। মানে এ বি বাই আমি লিখিব পাৰোঁ পি কিউ ইকুৱেল এ বি বাই পি কিউ, বি চি ল'লে কি হ'ব, বি চি বাই কিউ আৰ ইকুৱেল এ চি ল'লে কি হ'ব, এ চি ল'লে হ'ব এ চি বাই পি আৰ। ইয়াত তোমালোকে লিখি দিব পাৰা, যিহেতু
সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবোৰৰ অনুপাত একে। ঠিক আছে, সদৃশ ত্ৰিভুজৰ অনুৰূপ বাহুবোৰৰ অনুপাত একে, এইটো আমি আগতে পাই আহিছোঁ, আগৰ ক্লাছবিলাক তোমালোকে যদি চাইছা গম পাইছা আৰু। এইটো হৈ গ'ল আমাৰ ইকুৱেশ্যন নম্বৰ থ্ৰী। এইবাৰ চোৱা, এই তিনিটা ইকুৱেশ্যনৰ পৰাই আমি আমাৰ যিটো প্ৰমাণ কৰিবলগীয়া আছিল উলিয়াম। চোৱা এতিয়া ক'ত লিখোঁ, এইখিনি গুচি যাওঁ ন, এইখিনি এতিয়া চোৱা, ইয়াৰ পিছৰ খেৰি আকৌ ওপৰত গৈছোঁ, তোমালোকে ইয়াৰ তলে তলে লিখি যাবা দেই। লিখা এতেকে এক নম্বৰটো কি আছে, এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ ইকুৱেল কি আছে, বি চি বাই কিউ আৰ ইনটু এ এন বাই পি এম ইকুৱেল। এতিয়া লক্ষ্য কৰা, বি চি বাই কিউ আৰ, চ' বি চি বাই কিউ আৰ মানে আমি কি লিখিব পাৰোঁ, এ বি বাই পি কিউ লিখিব পাৰোঁ, কাৰণ বি চি বাই কিউ আৰ ইকুৱেল এ বি বাই পি কিউ হৈ আছে। গতিকে বি চি বাই কিউ আৰ ঠাইত আমি কি লিখিব পাৰোঁ, এ বি বাই পি কিউ, এ বি বাই পি কিউ, এ এন বাই পি এম। এতিয়া এইটো আমি ক'ৰ পৰা পাইছিলোঁ, তিনি নম্বৰৰ পৰা পাইছিলোঁ, লিখি দিয়া ছাইডত তিনিৰ পৰা। ঠিক আছে, তাৰপিছত ইকুৱেল কি আছে, এ বি বাই পি কিউ ইনটু এ এন বাই পি এম। এতিয়া এ এন বাই পি এম মানে আমি লিখিব পাৰোঁ, এ বি বাই পি কিউ লিখিব পাৰোঁ, দুই নম্বৰ ইকুৱেশ্যন পাইছোঁ আমি, এ এন বাই পি এমৰ ঠাইত আমি লিখিব পাৰোঁ এ বি বাই পি কিউ। এইটো ক'ৰ পৰা পাইছোঁ, দুই নম্বৰৰ পৰা পাইছোঁ, দুইৰ পৰা। ঠিক আছে, এতিয়া এইখিনি মুচি দিওঁ ন। চোৱা এতিয়া আমি কি লিখিব পাৰোঁ, চোৱা এ বি ইনটু এ বি হৈ আছে, এ বি স্কুৱেৰ লিখিব পাৰোঁ, পি কিউ ইনটু পি কিউ, পি কিউ স্কুৱেৰ। এতিয়া চোৱা স্কুৱেৰটো ওপৰতো আছে তলতো আছে, একেলগে লিখি দিয়া, এ বি বাই পি কিউ হ'ল স্কুৱেৰ। আমাক প্ৰমাণ কি কৰিব দিছিল, আমাক প্ৰমাণ কৰিব দিছিল যে এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ ইকুৱেল এ বি বাই পি কিউ হোল স্কুৱেৰ ইকুৱেল বি চি বাই কিউ আৰ হোল স্কুৱেৰ ইকুৱেল চি এ বাই আৰ পি বা পি আৰ হোল স্কুৱেৰ। এইখিনি আমাক প্ৰমাণ কৰিব দিছিল। এতিয়া চোৱা আমাক, আমাৰতো এইখিনি প্ৰমাণ হৈয়ে গ'ল অলৰেডি। চোৱা এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ ইকুৱেল এ বি বাই পি কিউ হোল স্কুৱেৰ, এ বি বাই পি কিউ হোল স্কুৱেৰ ওলাই গ'ল। বাকী এই দুটা থাকিল, এই দুটা আমি ইয়াৰ দৰে প্ৰমাণ কৰিব পাৰোঁ। লিখা একেদৰে, একেদৰে ইকুৱেশ্যন নম্বৰ থ্ৰীৰ পৰা, ইকুৱেশ্যন নম্বৰ থ্ৰীৰ সহায়ত প্ৰমাণ কৰিব পাৰি যে এৰিয়া অফ ত্ৰিভুজ এ বি চি বাই এৰিয়া অফ ত্ৰিভুজ পি কিউ আৰ ইকুৱেল চৰি এ বি বাই পি কিউ হোল স্কুৱেৰ ইকুৱেল বি চি বাই কিউ আৰ হোল স্কুৱেৰ ইকুৱেল চি এ বাই পি আৰ হোল স্কুৱেৰ। ঠিক আছে, তুমি যদি ইয়াত একেদৰে লিখা তেতিয়াহ'লে বাকীকেইটাও বাৰে বাৰে প্ৰমাণ কৰি দেখুৱাৰ দৰকাৰ নাই, এটাটো আমি প্ৰমাণ কৰি দেখুৱাইছোঁ কেনেকৈ হ'ল, বাকীকেইটাও একেদৰে এই ইকুৱেশ্যন নম্বৰ থ্ৰীটোৰ পৰা প্ৰমাণ হৈ যাব। গতিকে এইটো আছিল আমাৰ নিৰ্ণয় উপপাদ্য 6.6ৰ প্ৰমাণ। এতিয়া চাওক বাকীকেইটা কেনেকৈ হয় মই একবাৰ তোমালোকক বুজাই দি আছোঁ, তোমালোকে ভালদৰে বুজি লোৱা। চোৱা ইয়াত আমি এইটো ধৰক প্ৰমাণ হৈ গ'ল, আমি যদি বি চি বাই কিউ আৰ হোল স্কুৱেৰ দেখুৱাব লাগে এইখিনি ঠাইত। ঠিক আছে, এতিয়া চোৱা ইয়াত আমাৰ কি আছে, বি চি বাই কিউ আৰ আছে, হয়নে, এইটো থাকক বি চি বাই কিউ আৰ থাকক,
by QR into AN by PM. AN by PM মানে আমি AB by PQ লিখিব পাৰো দুই নম্বৰ ইকুৱেশ্যনৰ পৰা পাইছোঁ AB by PQ equal to BC by QR into AB by PQ. AB by PQ মানে BC by QR লিখিব পাৰো তিনি নম্বৰ ইকুৱেশ্যনৰ পাইছোঁ BC by QR. তো ওপৰত দুটা ইনটু হৈ আছে BC হোল স্কুৱেৰ QR QR হৈ আছে QR হোল স্কুৱেৰ লিখিব পাৰো ঠিক আছে তো একেদৰে লিখিলে তুমি বারে বারে প্রমাণ কৰি দেখাব দরকার নাই ঠিক একেদৰে তুমি এইটো কৰিব পাৰা মই তোমালোকক এনে জাস্ট বুজাই দিছো CA বাই PR কৰিব পাৰা সো কি আছে আমাৰ এৰিয়া অফ ত্ৰিভুজ ABC বাই এৰিয়া অফ PQR ইকুৱেল আছে আমাৰ BC বাই QR ইনটু AN বাই PM ইকুৱেল তো বিচি বাই কিউ আর মানে আমি সি এ বাই এ সি লিখব পাৰো সি এ বাই পি আর ইনটু এ এন বাই পি এম মানে আমি এ বি বাই পি কিউ লিখব পাৰো তো সি এ বাই পি আর ইনটু এ বি বাই পি কিউ মানে এ সি বাই পি আর লিখব পাৰো এ সি বা সি এ একে কথা এতিয়া ওপৰত দুটা ইনটু হৈ আছে সি এ পি আর দুটা ইনটু হয়ে আছে হোল স্কুয়ার তো এইটা প্রমাণ হয়ে যায় গতি ইমান বারে বারে করে দেখাব দরকার না একদরে লিখে দিবা তো বুঝি পালা উপপাদ্য 6.62 কেনেদরে প্রমাণ করিলো তোমালোকে এইখানে মনত রাখব লাগিব এইখানে সহায়ত তোমালোকে পিছলে অঙ্ক থাকিলে করিবা চা দুটা সদৃশ ত্রিভুজের কালির অনুপাত দুটা সদৃশ ত্রিভুজের কালির অনুপাতটা দেখা পাইছা কার সমান হয়েছে সিহঁতৰ মানে এই ত্ৰিভুজ দুটাৰ অনুৰূপ বাহু এইবিলাক এ বি বাই পি কিউ বি চি বাই কিউ আৰ চি এ বাই পি আৰ অনুৰূপ বাহুৰ অনুপাতত লিখিছোঁ এই অনুপাতৰ বৰ্গৰ সমান বুলি কৈছে ঠিক আছে বুজি পালা উপপাদ্য 6.6 লিখি লোৱা এতিয়া চোৱা অলপ আগতে আমি প্ৰমাণ কৰি অহা উপপাদ্য 6.62 কিদৰে আমি কুৱেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে এটা আমি উদাহৰণ চাম উদাহৰণ 9 চোৱা ইয়াত কি বুলি কৈছে চিত্ৰত ত্ৰিভুজ এ বি চিৰ ত্ৰিভুজ এ বি চি এক্স ৱাই ৰেখাখণ্ডডাল এই এক্স ৱাই ৰেখাখণ্ডডাল এ চি বাহুৰ সমান্তৰাল এ চি বাহুৰ সমান্তৰাল অৰ্থাৎ পেৰেলেল আৰু ই ত্ৰিভুজটোৰ সমান কালিৰ দুটা অংশত বিভক্ত কৰিছে এই এক্স ৱাই কি কৰিছে এ বি চি ত্ৰিভুজটোৰ কালি যিমান আছিল তাক দুভাগ কৰি দিছে ঠিক আছে সমানে সমানে মানে এইখিনি অংশৰ কালি যিমান এইখিনি অংশৰ কালিও সিমানে এতিয়া আমি কি উলিয়াব লাগে এতিয়া আমি এ এক্স বাই এ বি এ এক্স বাই এ বি এই অনুপাতটো কিমান হ'ব আমি উলিয়াব লাগে তো লিখা চলুচন হেয়াৰ ইয়াত কি বুলি কৈছে ত্ৰিভুজ এ বি চিৰ এক্স ৱাই পেৰেলেল কাৰ এ চি ঠিক আছে এইটো আমাক দিয়া আছে এতিয়া আমি কি কৰিম ইয়াত আমি দেখা পাইছোঁ এ বি চি এইটো এটা ত্ৰিভুজ আৰু এটা দেখা পাইছোঁ এক্স এ এক্স বি ৱাই দুটা ত্ৰিভুজ দেখা পাইছোঁ এ বি চি আৰু এক্স বি ৱাই দুটা ত্ৰিভুজ এই ত্ৰিভুজ দুটা আমি এক কাম কৰোঁ সদৃশ দেখুৱাই লওঁ লিখা ত্ৰিভুজ এ বি চি এণ্ড ত্ৰিভুজ এক্স বি ৱাইৰ পৰা এই দুটা ত্ৰিভুজৰ পৰা আমি কি কি ইকুৱেল দেখুৱাব পাৰোঁ চোৱা লিখিব পাৰোঁ এংগেল এ বি চিৰ পৰা এ বি চিৰ পৰা যদি এ কোণটো লওঁ ইয়াৰ ইকুৱেল আমি দেখুৱাব পাৰোঁ বি এক্স ৱাই এই কোণটো দেখুৱাব পাৰোঁ এক্স বি ৱাই ত্ৰিভুজৰ পৰা এংগেল বি এক্স ৱাই কেনেকৈ চোৱা এই ত্ৰিভুজটোৱে কি হয় অ চৰি এই কোণটোতে কি হয় অনুৰূপ কোণ আমি জানো অনুৰূপ কোণকেইটা কি হয় সদায় সমান লিখি দিয়া ছাইডত অনুৰূপ কোণ আৰু কি ইকুৱেল দেখুৱাব পাৰা এংগেল চি ইকুৱেল এংগেল বি ৱাই এক্স এইকেইটাও কি হয় অনুৰূপ কোণ চোৱা এ বি চি ত্ৰিভুজৰ পৰা যদি চি কোণটো লোৱা এক্স বি ৱাইৰ পৰা তুমি এই কোণটো ল'ব পাৰা
এই কোণ দুটো কি হয়, অনুরূপ কোণ। ঠিক আছে, যেহেতু আমি দুটা কোণ, দুটা অনুরূপ কোণ আমি ইকুয়াল দেখাব পাৰিছোঁ, তেতিয়া কি হ'ব, এতিয়া ত্ৰিভুজ এ বি সি সদৃশ ত্ৰিভুজ এক্স বি ওয়াই, কি শর্ত হয়ে গেল, এঙ্গেল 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 মিলিছে, আর ইয়াতো এঙ্গেল কেটে মিলিছে, এঙ্গেল এঙ্গেল শর্ত মতে। ঠিক আছে, যেহেতু ত্রিভুজ দুটা সদৃশ, তেতিয়াহলে আমি কি লিখব পাৰোঁ, আমি জানো যে সদৃশ ত্রিভুজের কালির অনুপাত মানে এরিয়া অফ ত্রিভুজ এ বি সি বাই এরিয়া অফ ত্রিভুজ এক্স বি ওয়াই ইকুয়াল আমি কি লিখব পাৰোঁ, সম্ভবত 6.6 কি পাইছিলোঁ, যে সদৃশ ত্রিভুজর কালির অনুপাতটো কি হয় সিহঁতৰ অনুৰূপ বাহুৰ। চোৱা, আমি যদি এ বি সি ত্ৰিভুজৰ পৰা যদি এ বি বাহুটো লওঁ, এ বি, তেতিয়াহ'লে এক্স বি ৱাইৰ অনুৰূপ বাহু কি হ'ব, এক্স বি, এক্স বি কি হ'ব, হোল স্কুৱেৰ। এইটো আমি উপপাদ্য 6.6 পাই আছিলোঁ, ব্ৰেকেটত লিখি দিব পাৰা যে উপপাদ্য 6.6 মতে। ঠিক আছে, আর উপর তো 6.6 আমি প্রমাণ করে আইসে অলপ আগত, তো এখানে লিখে লিখলে হব, এইটা আমি ইকুয়েশন নম্বর কি দিল, 1 লিখা। এগেইন আকো আমাক কি বলি কৈছে কোয়েশনত, এই এক্স ওয়াই কি কি করে, এ বি সি ত্রিভুজক দুটা সমান ভাগত বিভক্ত করে। ঠিক আছে, তার মানে এরিয়া অফ ত্রিভুজ এ বি সি, এ বি সি ত্রিভুজর কালিটো কি করে, দুটা সমান ভাগ, সমান ভাগত বিভক্ত করে, অর্থাৎ এক্স বি ওয়াই এইখিনি ভাগ আর এ এক্স ওয়াই সি এইখিনি ভাগও কি হব, সমান, অর্থাৎ ইয়ার দুগুণ করলে হব, এইটো আর এইটো সমান, যেহেতু এইখিনি দুগুণ হব, অর্থাৎ দুই গুণ কার হব, এরিয়া অফ ত্রিভুজ এক্স বি ওয়াই বলে লিখব পড়া। ঠিক আছে, এক্স বি ওয়াই ইমপ্লাইস এরিয়া অফ ত্রিভুজ এ বি সি বাই এরিয়া অফ ত্রিভুজ এক্স বি ওয়াই ইকুয়াল, আমি কি করলো, এরিয়া অফ ত্রিভুজ এ বি সি আর কি আছে, এরিয়া অফ ত্রিভুজ এক্স বি ওয়াই এইখানে কি হয়েছে, এইফালে পূরণ, বাওফালে লৈ আহিলোঁ হৰণ হৈ গ'ল, সোঁফালে কি থাকিব, অনলি টু, তলত একো নাই মানে ওৱান এটা আছে, এইটোক দিয়া ইকুৱেশ্যন নম্বৰ টু। নাও ইকুৱেশ্যন নম্বৰ ওৱান এণ্ড টু ইমপ্লাইজ, এক নম্বৰ আৰু দুই নম্বৰৰ পৰা কি দেখা পাইছে, বাওফালৰখিনি একে একে আছে, তেতিয়াহ'লে কি হ'ব, সোঁফালৰখিনি একে একে হ'ব, এ বি বাই এক্স বি হোল স্কুৱেৰ ইকুৱেল টু বাই ওৱান ইমপ্লাইজ, আমি যদি স্কুৱেৰটো উঠাই দিওঁ কি আছে, এ বি বাই এক্স বি স্কুৱেৰটো উঠাই দিলোঁ, বাওঁফালে যদি হোল স্কুৱেৰ উঠাই দিওঁ সোঁফালে কি আহে, বৰ্গমূল চিন আহে, টু আছে, ৰুট অভাৰ টু আহিব। ঠিক আছে, তলত ওৱান আছে, এতিয়া চোৱা তোমালোকৰ ওপৰৰখিনি হৈছে ন লিখা, মুচি দিওঁ, এতিয়া চোৱা ইয়াৰ পিছৰ খালি ওপৰত লিখিছোঁ, তোমালোকে তলে তলে লিখি যাবা, ইমপ্লাইজ এবাৰ চোৱা, এক্স বিটো ওপৰত লৈ যোৱা, এ বিটো তলত লৈ আহা, কাৰণ এ বিটো আমাক তলত লাগে, এক্স বিটো লৈ গ'লোঁ ওপৰত, এ বিটো তলত আনিলোঁ, চ' বাওঁফালে ওলোটা কৰিছোঁ, সোঁফালে ওলোটা হ'ব, ওৱানটো যাব ওপৰত, ৰুটটো আহিব তলত। ঠিক আছে, ইমপ্লাইজ এতিয়া চোৱা, তলত এ বিটো থাকিব লাগে আর উপর এক্স বি আছে, আমি কি দেখাব লাগে, এ এক্স রাখব লাগে, এনেকা ক্ষেত্রে কি করবা, ওয়ানের পর বিয়োগ করে দিবা, ওয়ান মাইনাস এক্স বি বাই এ বি, বাওফালে যা করেছা সোফালে একই করা, ওয়ান মাইনাস ওয়ান বাই রুট টু, বাওফালে যেটা করা হয় সোফালে একই করব লাগে, তো দুই ফালে সমান সমান হয়ে থাকবে। এটা লক্ষক কি হব, লক্ষক হব এ বি, হব না, ওৱানৰ তলত একো নাই মানে কি আছে, ওৱান এটা আছে, ওৱান আৰু এ বি, লক্ষ্য কি হ'ব, এ বি, ত
तो ए बी इंटू वन ए बी कैसे माइनस एक्स बी इक्वल लखाओ क्यों गल रूट टू इंटू वन रूट टू माइनस वन इम्प्लाइज तलत आए এতিয়া এবিৰ পৰা এক্স বি গ'লে কি থাকিব চৰি এইটো হৈ গ'ল এ বি এবিৰ পৰা যদি এক্স বি গুচি যায় কি থাকিব এ এক্স ঠিক আছে ইকুৱেল ইয়াত আমি কি পালোঁ ৰুট টু মাইনাছ ওৱান বাই ৰুট টু এইখিনি মুচো না এতিয়া লক্ষ্য কৰা ইয়াত কি হৈ আছে যিটো হৰ হৰটো কি হৈ আছে আমাৰ অপৰিমেয় হৈ আছে আমি পৰিমেয়কৰণ কৰিব লাগিব এক্স বাই এ বি ইকুৱেল এই হৰটো যদি আমি পৰিমেয় কৰিব যাওঁ ৰুট টু হৈ আছে আকৌ ৰুট টু দি ইনটু কৰি দিয়া ৰুট টু ইনটু ৰুট টু ওপৰত কি আছে ৰুট টু মাইনাছ ওৱান তলত যিহেতু ৰুট টু ইনটু কৰিছোঁ ওপৰতো কৰিব লাগিব তলত যিটো কৰা হয় ওপৰতো কৰিব লাগে ইমপ্লাইজ এ এক্স বাই এ বি ইকুৱেল ৰুট টু ইনটু ৰুট টু কৰিলে কি হ'ব টু টু ইনটু চৰি ৰুট টু ইনটু ৰুট টু টু মাইনাছ টু ৰুট টু ইণ্টু ওৱান ৰুট টু হৈ গ'ল আমাক কি উলিয়াব দিছিল এ এক্স বাই এ বি অনুপাত টু উলিয়াব বুলি কৈছিল তেতিয়াহ'লে আমি এ এক্স বাই এ বি অনুপাতটো পাই গ'লোঁ কি পালোঁ টু মাইনাছ ৰুট টু বাই টু হৈ গ'ল গতিকে এইটো আছিল আমাৰ উদাহৰণ নাইনৰ চলুচন লিখি লোৱা